চৰকাৰে চৰকাৰত থকা মৰমীয়াসকলে মুখ্যমন্ত্ৰীকে আদি কৰি সকলোৱে এই মিয়া জনগোষ্ঠীৰ ওপৰত যিটো বিদ্বেষমূলক বক্তব্যবিলাক দি আছে ইয়াৰ দ্বাৰা এই সিদ্ধান্তবিলাক লোৱাত তেওঁলোকক উদগনি যোগাইছে মিয়া বুলি মিয়া ক্ৰিমিনেল নেকি গোটেই মিয়া ক্ৰিমিনেল নেকি ৰাস্তা ঘাটত শ্ৰম কৰা মিয়াবিলাক ক্ৰিমিনেল নেকি তেওঁলোকে নাগৰিক নহয় নেকি ভাৰতৰ নাগৰিক কিছুমানে ইয়াতে ব্যৱসায় কৰি ইয়াৰ পৰা অৰ্থনীতি শোষণ কৰিব তেওঁলোকক তেওঁলোকে পীৰা পাৰি দিবা আৰু যিবিলাকে দিন হাজিৰা কৰি তেওঁলোকৰ তেনেকে খেতি বাঢ়িটো কেনেকুৱা কথা এইবিলাক দিন হাজিৰা কৰা মানুহ উজনি অসমত যদি কোনোবা মিয়া আছে কাৰোবাৰ ঘৰত হালোৱা খাটিছে কাৰোবাৰ দোকানত কাম কৰিছে কোনোবাই ৰাস্তাত কাম কৰিছে কাৰোবাৰ পথাৰত কাম কৰিছে এই কাম কৰা মানুহ ব্যৱসায়টো নাই অৰ্থনৈতিক টনকিয়াল কৰা সম্প্ৰদায়টোক তোমালোকে সদায় অত্যাচাৰ কৰিবা আৰু অৰ্থনৈতিকভাৱে শকন কৰা মানুহখিনিক বৰপ্ৰিয়া পাৰি দিবা কেনেকুৱা নীতি কেনেকুৱা জাতীয়তাবাদ জাতীয়তাবাদ কাক কয় জাতিৰ উন্নতিৰ হকে তেওঁলোকক শকন কৰাটো জাতীয়তাবাদ এতিয়া জাতীয়তাবাদৰ ডেফিনেশ্যনটো মই শিকিব লাগিব নতুনকৈ মই আহ্বান কৰিম যে এনেকুৱা ধৰণৰ বিষয়ত দোষী ব্যক্তিৰ ওপৰত চূড়ান্ত শাস্তি হওক এজন দুখী ব্য়ক্তিৰ কাৰণে তেওঁ বিলং কৰা গোটেই জাতিটোক শত্ৰু জ্ঞান কৰাটো নোৱাৰে কাক খেদিব ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব কোনে পাৰিব কাৰ কয় কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক খেদিব মুখত কোৱা কথাটো ইমান সহজ তোমালোকে বাংলাদেশ আনি আছা আইন প্ৰণয়নৰ দ্বাৰা আৰু ভাৰতীয় নাগৰিক অসমৰ কেইজন খেদিব পাৰিছো আছে নাছিল চলাইছা কেইজন খেদিব পাৰিছা আজি ৰেকৰ্ডত আছে এক লাখ ঊনৈশ হাজাৰ পাঁচশ সত্তৰজন ডি ভোটাৰ তাৰ ভিতৰত তোমালোকে হেৰি মাত্ৰ পাঁচশ বাইশজনক এই চৰকাৰ গঠন কৰাৰ দিনত ডাটা কৈ আছো দেই এতলেকে এই সরকার গঠন হওয়ার দিনে প্রায় সতেরত এজনক খেদি পড়া নাই অঠারত তেরো জন উনিশত ছয় জন বিশত একজন একুশত তিনজন বাইশত দুইজন আর তেইশত এজন চব্বিশত এজনকে খেদি পড়া নাই লাখ লাখ বিদেশী থকা দেশত তোমালকে তোমালকে কেন্দ্র তোমালকর সরকার হর অভাব হয়েছে গোটেই মেশিনারি তোমালকর লাখ লাখ মানুহৰ পৰা এই মাত্ৰ কেইজন খেদিলা তেৰ ছয় ঊনৈশ বিশাব্বিশ জনক মাত্ৰ ন বছৰত মাত্ৰ ছাব্বিশজনকে খেদিলা লাখ লাখ বিদেশী যদি আছে কেন্দ্ৰত তোমালোকৰ চৰকাৰ অসমত তোমালোকৰ চৰকাৰ বিশ্ব গুৰু হোৱা মানে হেৰি প্ৰধানমন্ত্ৰী তাৰপিছত মাত্ৰ ছজনক খেদিব পাৰিলে কি হ'ল কোন আইনে বাধা দিছে তোমালোকক কোনটো আইনে বাধা দিছে বিদেশী খেদাৰ কাৰণে তোমালোকে মাত্ৰ এইটো মই খোৱা কথা নাই চৰকাৰে দিয়া তথ্য মোৰ প্ৰশ্নৰ উত্তৰ চৰকাৰে দিয়া তথ্য গতিকে খেদিম বুলি অসমৰ পৰা খেদিম বুলি সেই খোৱা কথাৰ মুখত ক বহুত কথাই কব পাৰি সকলো সম্প্ৰদায়ৰ মাজতে আছে মই এইটো কথা কেতিয়াও মানি নলওঁ যে অকল মিয়া সম্প্ৰদায়ৰ মাজত এই ৰেপিষ্ট আছে এই কথাটো মই মানি লওঁ ক্ৰিমিনেল মই দেখোতো ক্ৰিমিনেল ক্ৰাইমৰ ৰেট দেখোন ডিব্ৰুগড়ত ডিব্ৰুগড়ত দেখোন বৰপাতকৈ বেছি ক্ৰাইম ৰেট এইটো মই কোৱা নাই নহয় এইটো অসম বিধানসভাত দিয়া চৰকাৰে দিয়া তথ্য এইটো মোৰ তথ্য নহয় নলবাৰী বৰপেটাতকৈ নলবাৰী জিলাত ক্ৰাইম ৰেট বেছি এইটো মোৰ ৰেকৰ্ড নহয় নহয় এইটো অসম বিধানসভাত অসম চৰকাৰে দিয়া ৰেকৰ্ড তোমালোকে যিটো কৈ আছা কিন্তু তোমাৰ তথ্যই কি কৈ আছে এইটো মই বনোৱা নাই এই ৰিপৰ্ট মই বনোৱা নাই অসম চৰকাৰে দিয়া ৰিপৰ্ট মোৰ প্ৰশ্নৰ উত্তৰ দিয়া ৰিপৰ্ট

এতে সরকারে চিন্তা করিব সরকারে দেখর সরকারে দেখো নাগরিকের নিরাপত্তা জীবন আর সম্পত্তির নিরাপত্তা দেওয়ার দায়িত্ব সরকার। ও আমান নয় সরকার দায়িত্ব সંતর নিজে দায়িত্ব পালন করতে দিতে হলে আসলে হয় ব্যবস্থা